নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে লাইভ আর হৰু পঠাৰ উৰিয়াম ঘাটত পাঁচ খৰিয়া গাঁৱত হকামত বিষক্ৰিয়াৰ ঘটনা হৰু পঠাৰৰ ঘটনা উৰিয়াম ঘাটত এটা হকামত অংশ গ্ৰহণ কৰাৰ পিছতে বিষক্ৰিয়াত আক্ৰান্ত হৈছে বহুজন পাঁচখৰিয়া গাঁৱত হকামৰ জলপান খাই বিষক্ৰিয়াৰ ঘটনা বহু লোক আক্ৰান্ত হৈছে বিষক্ৰিয়াত উৰিয়াম ঘাট পাঁচখৰিয়া গাঁৱৰ পুষ্প গগৈ নামৰ লোকজনৰ ঘৰত শনিবাৰে হকামত জলপান খোৱাৰ পিছতে অসুস্থ হৈ পৰিছে বহুজন জলপান খোৱা উৰিয়াম ঘাট পাঁচখৰিয়া নাওচানৰ কৈৰিগাঁও বৰপথাৰ দয়ালপুৰ টুৰুংগাঁও আদি বিভিন্ন গাঁৱৰ লোক তথা আত্মীয় স্বজন আক্ৰান্ত হৈছে বিষক্ৰিয়াত সকামত জলপান খোৱা প্ৰায় সংখ্যক লোক তেওঁলোক শৌচ বমি পেটৰ বিষত আক্ৰান্ত হৈছে মূৰৰ বিষ আছে তেনেকৈ তেওঁলোকৰ লক্ষণবোৰ দেখা দিছে আৰু আক্ৰান্ত হৈ পৰা লোকসকলক সৰুপথাৰ সমূহীয়া চিকিৎসালয়ত উৰিয়ামঘাট আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে সৰুপথাৰ সমূহীয়া স্বাস্থ্য কেন্দ্ৰৰ বৰ্তমানলৈকে 22গৰাকী চিকিৎসাধীন হৈ আছে স্থানীয় ৰাইজৰ মতে সকামৰ জলপান হিচাপে দৈ চিৰা ক্ৰীম আদি দিয়া হৈছিল ভুক্তভোগীয়ে জনাইছে সৰু পথাৰৰ উৰিয়ামঘাট পাঁচখৰিয়াত সংঘটিত খাদ্যত বিষক্ৰিয়াৰ ঘটনাত সৰ্বমুঠ 41জন ব্যক্তি আক্ৰান্ত হৈছে আক্ৰান্তসকলৰ খবৰ ল'বলৈ সৰু পথাৰ সমূহীয়া চিকিৎসালয়ত উপস্থিত হৈ পৰিস্থিতিৰ বুজ ল'লে বিধায়ক বিশ্বজিৎ ফুকনে ইফালে এই ঘটনাৰ পিছতে চিকিৎসা বিভাগক উন্নত চিকিৎসা আৰু প্ৰশাসনক ঘটনাৰ তদন্ত কৰাৰ নিৰ্দেশনা দিছে বিধায়ক বিশ্বজিৎ ফুকনে ইতিমধ্যে সৰু পথাৰত 22জন উৰিয়ামঘাটত 18জন আৰু এজন ব্যক্তিক উন্নত চিকিৎসাৰ বাবে গোলাঘাটলৈ প্ৰেৰণ কৰা হৈছে আমাৰ গাঁৱত যোৱা কালি এখন সকাম আছিলে আমাৰ খুৰীদেউ হয় তেখেত ঢুকালে তেখেতৰ সকামত আপোনাৰ চিৰা দৈ ৰসগোল্লা ক্ৰীম তাৰোপৰি ভাজি আপোনাৰ চব্জিও বনাই দিছিলে সেইটো খোৱাৰ পিছত প্ৰায় আমাৰ গাঁৱৰ ওচৰে পাঁজৰে ভালেখিনি গাঁৱৰ ৰাইজ আৰু অতিথি আমাৰ নিমন্ত্ৰিত মিতিৰ কুটুমো অসুস্থ হৈছে আমাৰ বৰপথাৰৰ কৰিগাঁৱৰ ইয়াত ৰাইজ আছে গতিকে তেওঁলোকৰ এই আমি অনুমান কৰিছোঁ এই জলপান খাই পেলানিয়ে কিবা এটা তাত বিজুতি ঘটাৰ কাৰণে এনেকুৱা ধৰণৰ হৈছে বুলি আমি অনুমান কৰিছোঁ আজি এটা ফুড পয়জনিঙৰ ঘটনা ঘটিলে আমাৰ পাঁচখৰীয়া গাঁৱত পাঠ্য অনুষ্ঠানত প্ৰায় 41জন লোক অসুস্থ হৈ পৰি এতিয়া প্ৰায়সকলে আমাক ডক্টৰে জনোৱা মতে বিপদমুক্ত তথাপিতো দুজনমানক গোলাঘাটলৈ উন্নত চিকিৎসাৰ কাৰণে পঠোৱা হৈছে মই আটাইকেইজনৰ ইয়াত আহি খবৰ লৈছোঁ তেখেতসকলৰ লগত কথা বতৰা পাতিছোঁ আৰু অহাকালিলৈ তেওঁলোক যাব পাৰিব বুলি আমি আশা কৰিছোঁ কিহৰ কাৰণে হ'ল ইয়াৰ চ'ৰ্চটো কি এই সম্পৰ্কত কাইলৈ ফুড ইন্সপেক্টৰ আহি যাতে এটা তদন্ত কৰে তাৰ ব্যৱস্থা কৰিবলৈ প্ৰশাসনক ইতিমধ্যে জনোৱা হৈছে 11টামান বজাত আচলতে কি খোৱা বোৱাটো আৰম্ভ হৈছে ৰাতিলৈ আৰম্ভ হৈছে বেমাৰবিলাক ধৰক পায়খানা বমি জ্বৰ এতিয়া আমাৰ ইয়াত 22টা কেছ আজি আহিছে 22টা কেছৰ আমি 13টা এডমিশ্যন কৰিছোঁ আৰু তেখেতলোকক মই গোটেইখিনি চাই পিনি বমি পায়খানা আৰু জ্বৰ তেখেতলোক আছিলে আৰু ধৰক এতিয়া বমি পায়খানাটো কমিছে জ্বৰটো অলপমান আছে আৰু গোটেইখিনি চেলাইন বেজী যিখিনি আছে যিখিনি পাব লাগে সেইখিনি ফ্ৰীকৈ আমি দি আছোঁ আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ সৰুপথাৰ সাংবাদিক দেৱাশিষ গৌতমৰ সৈতে দেৱাশিষ এই গোটেই ঘটনাটোত প্ৰায় 41গৰাকীমান লোক আক্ৰান্ত হৈছে এতিয়া কেনেকুৱা তেওঁলোকৰ অৱস্থা কালিৰ যিটো ঘটনাটো সংঘটিত হ'ল পুষ্পবৰুৱাৰ ঘৰত আচলতে তাত তেওঁৰ মাতৃ সকাম আছিলে সকামত দৈ চিৰাই ইত্যাদি খাওঁতে আৰু সন্দেহ কৰিছে যে দৈতে সম্ভৱতঃ কিবা বিজুতি ঘটিছিল বা কিবা প্ৰয়োজনী হৈছে আৰু তাৰ কাৰণে কালি 18জন লোকক উৰিয়ামঘাট চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল আৰু বাকী 13জন সৰুপথাৰ চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল আৰু তেওঁলোকক নিশাটো তাতে ৰখা হৈছিল কাৰণ হয়তো স্বাস্থ্য অৱনতি ঘটিব পাৰে বা যিকোনো ধৰণৰ প্ৰতিৰোধ কৰিব কাৰণে তেওঁলোকে ৰাতিটো তাতে ৰখা হৈছিল আৰু এজনক যিজনৰ স্বাস্থ্য অকণমান বেছি বেয়া হোৱাৰ বাবে তেওঁ গোলাঘাট প্ৰেৰণ কৰিছে আৰু বাকী ক'বলৈ গ'লে এতিয়া সকলোৰে স্বাস্থ্য ঠিকেই আছে আৰু কিছুমান তেওঁলোকক ৰিলিজ দিয়া হ'ব গীতাশ্ৰী হয় আৰু তাত আচলতে বহুকেইগৰাকী লোক তেনেকৈ আক্ৰান্ত হৈছে যিহেতু বিশ্বজিৎ ফুকন স্থানীয় বিধায়কগৰাকী উপস্থিত হৈছে বিদায় লৈছোঁ আপোনাৰ পৰা ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে সৰুপথাৰত এই খাদ্যৰ বিষক্ৰিয়া ঘটনা কেইবাখনো গাঁৱৰ লোক আক্ৰান্ত হৈছে
বন্ধ হওয়ার সম্ভাবনা অতি পুরনি কমলাবাড়ী পারঘাট আজিরে পৰা বন্ধ হৈ গৈছে নিমাতি কমলাবাড়ী ফেরি সেবা চলি থাকিব অবশ্যই অফলামুখ পারঘাট জলপৃষ্ঠ অস্বাভাৱিকভাৱে অস্বাভাৱিকভাৱে হ্রাস পোৱাৰ ফলতে যাত্রীবাহী ফেরি সমূহ সঘনাই বালিচৰত লাগি ধৰিছে তাৰ পৰিপ্ৰেক্ষিতত নিমাতি কমলাবাড়ী মাজৰ ফেরি সেবা বন্ধ কৰি দিয়া হৈছে নদী পথত নতুনকৈ পৰা বালিচৰে বন্ধ কৰি পেলাইছে ফেরি চলাচল করা পথ সন্মুখত মাজুলীর মূল শারদীয় উৎসব রাস আছে পালনাম আছে আর তেনে আগত বা তেনেকা এটা উৎসবের সময় ঠিক আগত বন্ধ হয়ে পড়া পারঘাটক লো কিন্তু বর্তমান ব্যবস্থা গ্রহণ করা নাই যেহেতু ব্যাগম আভ্যন্তরীণ জল পরিবহন বিভাগে রাইজ বিমূরত পড়ার পূর্ণ সম্ভাবনা আছে এ পরিস্থিতির পূর্বানুমান করেও নতুন র্যাম্প বা ভেন্ডালিনের ব্যবস্থা নকরিলে ব্যাগম আভ্যন্তরীণ জল পরিবহন বিভাগে পুয়ায় ঘাটলে আহি ঘুরি যাবলগিয়া হল বিভিন্ন স্থানের যাত্রী রাস আর পালনামর সময়ত হঠাৎ ফেরিঘাট বন্ধ হওয়ার বাবে মাজুলীর রাইজ অসুবিধাত পড়ব আগন্তুক মাহত রাস আর পালনামলে বহু লোকের আগমন ঘটিব মাজুলীলৈ আর এতিয়া বহু পর্যটকরও ভিড় দেখা যাব মাজুলী যার বাবে এটা মাজুলীবাসীর সমস্যাত পড়ব যে পর্যটক সকল সে এক প্রকার নিশ্চিত হয়ে পড়ছে শীঘ্রে প্রশাসনক ঘাটটি পুনের মুক্তি করে দিবলৈ ব্যবস্থা গ্রহণ করিবার বাবে আহ্বান করেছে মাজুলীর রাইজে বন্ধ হয়ে পড়ব নাকি মাজুলী অতি পুরনি কমলাবাড়ী পারঘাট কারণ কমলাবাড়ী পারঘাটের পর ফেরি সেবা আজি বন্ধ করে দিয়া হয়েছে নৈর নদীপথর যতুনক পড়া বালিচরের বাবে বর্তমান সময় ফেরি চলাচল অসুবিধার সম্মুখীন হয়েছে আর দৈনিক ফেরি সমূহ বালিচর আবদ্ধ হয়ে পড়ছে তার পরিপ্রেক্ষিততে আজিরপর কমলাবাড়ী আর নিমাতি মাজর যাত্রীবাহী ফেরি সমূহ বন্ধ করে দিয়া হয়েছে আর তার পরিপ্রেক্ষিততে বর্তমান সময় যুদ্ধ যাত্রী ইয়াত উপস্থিত হয়েছিলি ইতিমধ্যে অফলামুখ পারঘাটলে পঠিয়া হয়েছে আভ্যন্তরীণ জল পরিবহন বিভাগের বিষয়া কর্মচারী আছে মানে আপনার ওসর আছো অতি পুরনি পারঘাট কমলাবাড়ী পারঘাটকে আসলে বন্ধ হয়ে যাওয়ার উপক্রম হয়েছে আজিরপর ফেরি যাত্রীবাহী ফেরি সমূহ বন্ধ করে দিয়া হয়েছে যাত্রী সমূহ অফলামুখ পারঘাটলে ঘুরে যাবলগিয়া এক পরিস্থিতি হয়েছে সম্মুখত রাস পালনাম কেন ধরনের পদক্ষেপ গ্রহণ করব আসলে ফেরি সেবা এই কমলাবাড়ী ফেরি সেবা বন্ধ হয়ে পড়ব হয় আমি আমার কর্মস্থানত এই মুহূর্তে উপস্থিত আছো যোৱা কালি অতি কঠোরভাবে অতি মানে টনাটনিকে নাওখিনি চলাচল করেছিল যদিও সীমিত সংখ্যক যাত্রী আর সীমিত সংখ্যক গাড়ি দি পেলায় আমার নাওখিনি কালি তারিখত চলাচল হয়েছিল গুটিয়া নাওখিনি কিন্তু রাতের ভিতর যথেষ্ট পানি হ্রাস পাইছে যার পরিপ্রেক্ষিতত আজি এই মুহূর্তত আমি বর্তমান আমার বিভাগীয় ফেরি এখনো পঠিয়াব পৰা নাই তথাপিতো আমার বেসরকারি এখন নাও যংশকিটা বাম হয়েছিল সেয়া চাবর কারণে আমি ইতিমধ্যে নাও এখন পঠিয়াইছো কিন্তু সেই নাওখন ইতিমধ্যে নদী সেই বাম অংশত লাগি ধরে আবদ্ধ হয়ে আছে তাত কোনো যাত্রী নাই আমি অনুসন্ধানের কারণে পঠিয়া নাও সে আপনার এই মুহূর্তত সেই নাওখন ঘুরি অহা নাই গতি আমি পরবর্তী আমি কি করব পৰা যায় সেইখানে আমি ইতিমধ্যে উর্ধতম কর্তৃপক্ষক জানা হয়েছে আর বর্তমান অবস্থা কোনো যাত্রীবাহী নাও এই মুহূর্তে আমি পঠাব পৰা নাই নিশ্চিতভাবে আসলে বর্তমান সময়ত যাত্রীবাহী ফেরি সমূহ লাগি ধরার পরিপ্রেক্ষিতত এই কমলাবাড়ী আর নিমাতি মাজর ফেরি সেবা বন্ধ করে দিয়া হয়েছে বহু ভেন্ডালিন দি পেলায় এইখানে সমস্যা সমাধান করবা গলহেন বা ৰেম্পৰ নতুন ৰেম্প বহুয়ে এই সমস্যা সমাধান করবা গলহেন কিন্তু আভ্যন্তরীণ জল পরিবহন বিভাগে আসলে এইখানে ব্যবস্থা গ্রহণ নকলে যার পরিপ্রেক্ষিত বর্তমান পারঘাটটাই বন্ধ করে দিবলগিয়া হয় এই বিষয়টির উপর আসলে এটাই কব লাগবে আমার আভ্যন্তরীণ জল পরিবহন বিভাগে একটা ডিসিশন লৈছিল আজি প্রায় 15 দিনমানের আগত আর বালি রাস্তাত একটা মানে রাস্তা বনাইছিল কিন্তু পাছত যে মানে পানি জলপৃষ্ঠ বৃদ্ধি হয়েছিল আজি এসপ্তাহের আগত সেই পানিটা আহি গোটেই মানে সিস্টেমটো আমার সলনি করে পেলালে আর তার কারণে আমার সেই ঘাটটো আমি এড়ি দিবলগিয়া গেল আর সেই ঘাটটোর আগত এটা আসলে আমার জলপৃষ্ঠটা একেবারে মানে হ্রাস পাই গেল আর নাওখন চলাচল বড় অসুবিধা হয়ে গেছে এটা বন্ধ হয়ে থাকিব বর্তমান বন্ধ হয়ে থাকিব শাখা বিষয়ে আমাক জানাইছে যে আমার কোনো ডিসিশন নোহালেকে নিমাতি আর কমলাবাড়ী ঘাটের যিখিনি প্যাসেঞ্জার আহে সেই প্যাসেঞ্জারখিনি আমার অফলামুখলে মানে হেৰি কৰিবৰ কাৰণে আমাক জনাইছে বৰ্তমান এতিয়ালৈকে উপায় দেখা নাই আৰু সেইকাৰণে আমাৰ যিখিনি কমলাবাৰী ছাইডৰ পেচেঞ্জাৰ সেইখিনি অফলামুখলৈ অফলামুখ ঘাটলৈ মানে স্থানান্তৰ কৰিছে
আজি আনুষ্ঠানিকভাৱে মুকলি হ'ব মিশন বসুন্ধৰা 3.0। মিশন বসুন্ধৰাৰ দুটা সংস্কৰণৰ সফলতাৰ পিছত তৃতীয় সংস্কৰণটোৰ বাবে সাজু হৈছে ৰাজ্য চৰকাৰ। আৰু আজি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিব ৰাজ্য চৰকাৰৰ অন্যতম ভূমি সংস্কাৰৰ এই আঁচনি। মিশন বসুন্ধৰাৰ দ্বিতীয় সংস্কৰণত বাদ পৰি যোৱা 11 লাখ আবেদনকাৰীৰ প্ৰথমে পৰীক্ষণ কৰিব বসুন্ধৰা 3.0ত। আৰু এইসমূহ আবেদনকাৰীক ভূমিৰ ম্যাদী পট্টা প্ৰদানৰ পিছত চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানৰ নামত থকা ভূমিৰ গৰাকীক বসুন্ধৰা 3.0ৰ জৰিয়তে দিয়া হ'ব ভূমিৰ পট্টা। বসুন্ধৰা 3.0ৰ জৰিয়তে ভূমিৰ শ্ৰেণী সলনিকৰণ প্ৰক্ৰিয়া সৰলীকৰণ কৰা হ'ব। আৰু উদাহৰণস্বৰূপে কৃষিৰ পৰা যদি উদ্যোগ ভূমিলৈ পৰিৱৰ্তন কৰা মাটি এতিয়া সেই উদ্যোগৰ পৰা কৃষিভূমিলৈ পৰিৱৰ্তন কৰিব পাৰিব, যিটো পূৰ্বে সহজ নাছিল। একেদৰে বসুন্ধৰা 2 দ্বিতীয়বাৰৰ যিখন আঁচনি বসুন্ধৰা 2.0ত চৰকাৰী অধিক মাচুলৰ বাবে আবেদনকাৰী বহু লোকে ল'ব নোৱাৰিলে ম্যাদী পট্টাৰ মাটিৰ পট্টা। আৰু বিপৰীতে তেওঁলোকে থাকিবলগীয়া হ'ল একচনীয়া ভূমিত। তেনে আবেদনকাৰীৰ ক্ষেত্ৰত এইবাৰ নৰম হৈছে ৰাজ্যৰ ৰাজহ বিভাগ। আৰু পূৰ্বৰ মাচুলৰ পৰিৱৰ্তে এইবাৰ আবেদনকাৰীয়ে দিব লাগিব 10% ভূমিৰ প্ৰিমিয়াম। ইয়াৰ উপৰিও বসুন্ধৰা 3.0ৰ জৰিয়তে লখিমপুৰ ধেমাজি জিলাৰ প্ৰায় 30খন গাঁও এতিয়া ৰাজহ গাঁৱত পৰিণত হ'ব। উল্লেখযোগ্য যে পূৰ্বে আবেদন বাতিল হোৱা প্ৰতিগৰাকী আবেদনকাৰীয়ে পুনৰ নতুনকৈ কৰিব লাগিব আবেদন। মিশন বসুন্ধৰা 3.0ৰ বাবে সেৱা সেতু .assam.gov.in এই ৱেবছাইটত আবেদন কৰিব পাৰিব। নতুবা নিকটৱৰ্তী ৰাজহুৱা সুবিধা কেন্দ্ৰলৈ গৈ সম্পন্ন কৰিব পাৰিব আবেদন প্ৰক্ৰিয়া। অৱশ্যে উপ নিৰ্বাচনৰ বাবে নগাঁও, বঙাইগাঁও, বিশ্বনাথ আৰু কাছাৰ জিলাত বৰ্তমান প্ৰযোজ্য নহয় মিশন বসুন্ধৰা 3.0ৰ সেৱাসমূহ। আমি মিশন বসুন্ধৰাৰ তৃতীয় সংস্কৰণ আৰম্ভ কৰিম। প্ৰথম দুটা সংস্কৰণৰ জৰিয়তে 10 লাখতকৈও অধিক পৰিয়ালে ভূমিৰ ওপৰত নিজৰ অধিকাৰ লাভ কৰিলে। মিশন বসুন্ধৰাৰ তৃতীয় সংস্কৰণত আমি এইবাৰ অৱশিষ্ট যিসকল পৰিয়ালে ভূমিৰ অধিকাৰ লাভ কৰা নাই তেওঁলোকক ভূমিৰ অধিকাৰ দিবলৈ আমি প্ৰচেষ্টা কৰিম। অতিৰিক্তভাৱে আপোনালোকে জানি ভাল পাব, আমাৰ গাঁৱৰ নামঘৰ, মন্দিৰ, স্কুল, ক্লাব আদি বিভিন্ন অনুষ্ঠানে আজিলৈকে নিজৰ মাটি পট্টা কৰি ল'ব পৰা নাই। এইবাৰ আমি ব্যক্তিগত পৰিয়ালৰ মাটিৰ উপৰিও সামাজিক অনুষ্ঠানসমূহক মাটিৰ পট্টা প্ৰদান কৰাৰ ওপৰত গুৰুত্ব দিছো। গাঁৱৰ শ্মশানখনৰ ম্যাদী পট্টা নাই, স্কুলখনৰ ম্যাদী পট্টা নাই, আৰু তাৰ লগে লগে বিভিন্ন ক্লাব, মহিলা সমিতি, গাঁৱৰ নামঘৰ, গাঁৱৰ মন্দিৰ এইসকলৰ মাটিৰ পট্টা নোহোৱাৰ কাৰণে তেওঁলোকে বহু সময়ত চৰকাৰী অনুদানৰ পৰা বঞ্চিত হয়। মিশন বসুন্ধৰা 3ত ভূমিহীন লোকৰ উপৰিও যিসকলৰ এনেকুৱা সামাজিক অনুষ্ঠানৰ মাটিৰ পট্টা হোৱা নাই তেওঁলোককো আমি মাটিৰ পট্টা দিবৰ বাবে চেষ্টা কৰিম। আমি মিশন বসুন্ধৰাৰ তৃতীয় সংস্কৰণৰ কাম আৰম্ভ কৰিম। গুৱাহাটীৰ পাহাৰ অঞ্চলত বাস কৰা লোকসকলৰ মাটিৰ পট্টা আমি দিয়াৰ পিছতো প্ৰিমিয়াম বহুত হোৱাৰ কাৰণে তেওঁলোকে মাটিৰ পট্টা গ্ৰহণ কৰিব পৰা নাছিল। মিশন বসুন্ধৰা 3ত এই প্ৰিমিয়াম লেণ্ডৰ কাৰণে যি মাটিৰ প্ৰিমিয়াম দিব লাগে তাকো আমি যথেষ্ট হ্ৰাস কৰিছো। আমি মিশন বসুন্ধৰা পুনৰ এবাৰ আপোনালোকলৈকে আগবঢ়াম। ৰাজ্যৰ 5 সমষ্টিৰ উপ নিৰ্বাচনক লৈ সাজু হৈছে শাসকীয় বিজেপি। মিত্ৰ দলক 2টা সমষ্টি এৰি দি 3টা সমষ্টিৰ প্ৰাৰ্থী ইতিমধ্যে ঘোষণা কৰিছে বিজেপিয়ে। ধলাই, চামগুৰি আৰু বিহালী এই 3টা সমষ্টিত বিজেপিয়ে প্ৰাৰ্থিত্ব প্ৰক্ষেপ কৰাৰ বিপৰীতে বঙাইগাঁও আৰু ছিডলি সমষ্টি 2টা এৰি দিছে মিত্ৰ দল, ক্ৰমে অগপ আৰু UPPLক। ধলাইত বিজেপিৰ প্ৰাৰ্থী হ'ব নিহাৰঞ্জন দাস। নিহাৰঞ্জন বিজেপিৰ কাছাৰ জিলাৰ SC উন্নয়ন বৰ্ডৰ অধ্যক্ষ। 2004 চনত CPIM ত্যাগ কৰি গেৰুৱা বহন পিন্ধিছিল নিহাৰঞ্জনে। কংগ্ৰেছী সাংসদ ৰকিবুল হুছেইনৰ দুৰ্গ চামগুৰিত শক্তিশালী প্ৰাৰ্থীৰূপে দীপ্তৰঞ্জন শৰ্মাক প্ৰক্ষেপ কৰিছে বিজেপিয়ে। ৰাজ্যিক বিজেপিৰ সাধাৰণ সম্পাদকৰ দায়িত্বত আছিল দীপ্তৰঞ্জন শৰ্মা। ইপিনে
বিহালী দিগন্ত খাটোৱাৰক প্ৰদান কৰা হৈছে প্ৰাৰ্থিত্ব। বিশ্বনাথ জিলা বিজেপিৰ সভাপতি আছিল দিগন্ত খাটোৱাৰ। অৱশ্যে আন মিত্ৰ দলে পৰ্যন্ত ঘোষণা কৰা নাই বঙাইগাঁও আৰু চিডলি সমষ্টিৰ প্ৰাৰ্থী। মই প্ৰথমতে মই ভাৰতীয় জনতা পাৰ্টীৰ সমূহ নেতৃবৰ্গ, মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, মাননীয় ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়া, আমাৰ সকলোতে শ্ৰদ্ধাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, মাননীয় ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া, মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াকে ধৰি পেলাই মই ভাৰতীয় জনতা পাৰ্টীৰ সমূহ শীৰ্ষ নেতৃবৰ্গ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ভাৰতীয় জনতা পাৰ্টীৰ কোটি কোটি কাৰ্যকৰ্তাৰ মই শ্ৰী চৰণত মই প্ৰণাম যাচিছোঁ, যিসকল কাৰ্যকৰ্তাৰ ত্যাগৰ বিনিময়ত ভাৰতীয় জনতা পাৰ্টীয়ে আজি এক বটবৃক্ষৰ ৰূপ পাইছে। সেইসকল কাৰ্যকৰ্তাক যিসকল আজি আমাৰ মাজত নাই, মই তেওঁলোকক খুব শ্ৰদ্ধাৰে সোঁৱৰিছোঁ আৰু প্ৰত্যেকজন ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাৰ ত্যাগক সংঘৰ্ষক মই স্বীকাৰ কৰি পেলাই মই তেওঁলোকক এটাই প্ৰতিশ্ৰুতি দিছোঁ, শেষ বিন্দু ৰক্ত থকালৈকে ভাৰতীয় জনতা পাৰ্টীৰ স্বাৰ্থৰ কাৰণে কাম কৰি দেশ আৰু জাতিৰ কাৰণে কাম কৰি যাম। ধন্যবাদ আপোনাক সকলোলৈ, আপোনালোকৰ চেনেলৰ মাধ্যমেৰে সমূহ অসমবাসী ৰাইজলৈ আৰু বিহাৰীবাসী ৰাইজলৈ শুভেচ্ছা জনাইছোঁ। আৰু বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, আমাৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়াকে আদি কৰি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক বিশেষকৈ অশেষ ধন্যবাদ জনাইছোঁ। ৰাজ্যিক সভাপতি মহোদয়ৰ লগতে আমাৰ সকলো নিৰ্বাচন কমিটিলৈ অশেষ ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ। আৰু আমাৰ বিশেষকৈ আমাৰ বৰ্তমানৰ সাংসদ যিগৰাকী 2001 চনৰ পৰা বিহালী সমষ্টিত MLA হিচাপে আছিলে, আমাৰ ৰাজ্যিক কেবিনেট মন্ত্ৰীও আছিলে, অসমৰ ৰাজ্যিক সভাপতি আছিলে, তেখেতে এই বিহালী সমষ্টিত 2001 চনৰ পৰা সংগঠন শক্তিশালী কৰি ৰাখিছে আৰু আজি প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত সকলোৰে ৰাইজৰ সহযোগিতা আছে। সকলোৱে প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ কাৰণে মই সকলো আমাৰ জিলা কমিটি, ৰাজ্যিক কমিটিৰ, ৰাষ্ট্ৰীয় কমিটি সকলোলৈ মই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। বিহালীবাসীকতো মই অশেষ কৃতজ্ঞতা জনাইছোঁ আৰু বিহালীবাসীসমূহ ৰাইজৰ পৰা মই আশীৰ্বাদ বিচাৰিছোঁ আৰু এই নিৰ্বাচনত সকলোৰে পৰা সহযোগিতা পাম বুলি আশা ৰাখিছোঁ আৰু সহযোগিতা কৰিব আৰু বিশেষকৈ আশীৰ্বাদ বিচাৰিছোঁ। খুব ভাল লাগিছে দল আমাকে প্ৰাৰ্থী কৰি আছে, বহুত ভাল লাগিছে। সেইকাৰণে মই আসামৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, আমাৰ শিলচৰৰ সাংসদ পৰিমল শুক্লবৈদ্য মহাশয় সকল লিডাৰকো মই ধন্যবাদ আৰু কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। পৰিমল শুক্লবৈদ্যৰ নেতৃত্বত ধলাইত বহুত কাম হৈছে, দলাই ৰাস্তা ঘাটৰ ব্যাপক উন্নতি হৈছে। আমি চেষ্টা কৰিম সকলো সহযোগিতাই জিকিলে আমি চেষ্টা কৰিম যে ধলাইৰ উন্নয়ন আৰু কিভাৱে ত্বৰান্বিত কৰা যায়। পৰিমল শুক্লবৈদ্যৰ সহযোগিতাই তেওঁৰ পৰামৰ্শত, মাননীয় মুখ্যমন্ত্ৰীৰ পৰামৰ্শত কিভাৱে ধলাইৰ উন্নয়ন ত্বৰান্বিত কৰা যায় আমি চেষ্টা কৰিম। বিজেপিৰ প্ৰাৰ্থী ঘোষণাৰ পিছতে আনহাতে ঢলাইত কিন্তু আৰম্ভ হৈছে বিদ্ৰোহ। পদত্যাগ কৰিছে ইতিমধ্যে প্ৰাৰ্থিত্ব প্ৰত্যাশী অমিয়কান্তি দাসে। জিলা উপসভাপতিৰ পদ ত্যাগ কৰিছে অমিয়কান্তি দাসে। সাংসদ পৰিমল শুক্লবৈদ্যৰ বিৰুদ্ধে আনিছে যথেষ্ট অভিযোগ আৰু তীব্ৰ ক্ষোভ উজাৰি পদত্যাগ কৰিছে। লগতে সমষ্টিৰ বহিৰাগত নিহাৰ ৰঞ্জন দাসক প্ৰাৰ্থিত্ব দিয়াক লৈও তীব্ৰ ক্ষোভ অমিয়কান্তি দাসৰ। সমস্ত স্পেশাল চিন্তাভাবনা করে কাজকর্ম করেছি, তো আজ দেখলাম দল এখানে ঘোষণা করেছে, একজনের নাম ঘোষণা করেছে, যার নাম ঘোষণা করেছে সে আমাদের এলাকার লোক নয়, আমাদের এলাকার সাথে তার কোনো সম্পর্ক নেই, এলাকার ভোটারের সাথে কোনো সম্পর্ক নেই। ইদানিং হ্যাঁ গিয়েছেন, কয়েকদিন থেকে গিয়েছেন, যাচ্ছেন, বিভিন্ন জনের গলায় গামছা দিচ্ছেন, সেই সম্পর্ক করছেন এখন। আর আমাদের সেখানে সম্পর্ক, আমরা সেখানকার সন অফ দ্য সয়েল, আমরা সেখানকার খিলিঞ্জিয়া লোক, আমরা সেখানকার খিলিঞ্জিয়া লোক। এবং ভোটের দিক যদি বিবেচনা করেন, আমরা কোনোদিন কাস্ট পলিটিক্স, কমিউনিটি পলিটিক্স করিনি। যদি বলতে হয় যেহেতু সমাজ আমি না করলে কেউ সমাজ তো করে, যে কোন সমাজের লোক কোন সমাজের না, যাকে দেওয়া হয়েছে উনি কৈবর্ত সম্প্রদায়ের লোক। আমি এই কথা বলছি না যে কৈবর্ত সম্প্রদায় দিয়ে ভুল করেছে, সেটা নয়। আমাকে পরিমল শুক্লবৈদ্য পছন্দ নয়, জানি না কেন পছন্দ নয়, আর আমি না পাওয়ার কারণটাই হচ্ছে যে আমি পরিমল শুক্লবৈদ্য পছন্দ না, তাই আমি পাইনি, শুনলাম। এটা দলাইবাসীর প্রতি যে অবমাননা করেছেন, অপমান করেছেন, অন্যায় অভিযোগ করেছেন পরিমল শুক্লবৈদ্য বাইরে থেকে ক্যান্ডিডেট দিয়ে, সেটার প্রতিবাদ করতে হবে। কামিং আপ presented by ইটালিয়ান অলিভ অয়েল আৰু ভেষজৰ গুণেৰে সমৃদ্ধ জ্যাক অলিভ অয়েল বডি অয়েল। বঙাইগাঁও প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত, জুৰুলা অসম গণ পৰিষদ, সবিশেষ খবৰ লৈ আহিছো কিছু সময় পিছতেই।
presented by Italian olive oil aru bhekhojor gunere samriddha Jack olive oil body oil বঙাইগাঁও অগপত এতিয়া খহনীয়া পদত্যাগ কৰিছে ইতিমধ্যে জিলা সভাপতি বিজয় সিংহই লগতে সাধাৰণ সম্পাদক হৈলেন চৰকাৰেও কৰিছে পদত্যাগ এই দুই নেতাৰ লগত পদত্যাগ কৰিছে ৩৪ জনকৈ নেতাই প্ৰাৰ্থিত কেন্দ্ৰিক সংঘাতৰ পিছতে খহিছে অগপৰ দুৰ্গ যি দুৰ্গ বঙাইগাঁও এটা অগপৰ দুৰ্গ কিয়নো বিগত আঠটা কাৰ্যকাল ফণি ভূষণ চৌধুৰীৰ তাৰ পৰা নিৰ্বাচিত হৈছে সেই আঠটা কাৰ্যকাল অগপৰ দখলত একে লেঠাৰিয়ে থকা এটা দুৰ্গত কিন্তু এতিয়া খহনীয়া নিৰ্বাচনৰ প্ৰাক ক্ষণত যিহেতু উপ নিৰ্বাচন আছে আৰু কাৰণ হৈছে পত্নী প্ৰেমত বঙাইগাঁৱত বিধ্বস্ত এক প্ৰকাৰ ফণীভূষণ চৌধুৰীৰ পত্নী প্ৰেমত এই ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হোৱাৰ অভিযোগ উত্থাপন হৈছে পত্নী প্ৰেমত বঙাইগাঁৱত বিধ্বস্ত হৈছে আঞ্চলিকতাবাদ নেকি ফণীভূষণ চৌধুৰীৰ বিৰুদ্ধে বিষোদগাৰ কৰি দল ত্যাগ কৰিছে জিলা সভাপতি সম্পাদকসহ ৩৪জন নেতাই উপ নিৰ্বাচনত প্ৰাৰ্থিত্বৰ প্ৰবল দাবীদাৰ আছিল সাধাৰণ সম্পাদক শৈলেন চৰকাৰ শৈলেন চৰকাৰে এতিয়া নিৰ্দলীয়কৈ নিৰ্বাচন খেলাৰো দিছে হুংকাৰ টিকট বঞ্চিত হলে পূৰ্বেই নিৰ্দলীয়ভাৱে প্ৰতিদ্বন্দ্বিতা কৰাৰ হুংকাৰ দিছিলেই আৰু সংঘাত পৰিসৰৰ বাবে শেহতীয়াকৈ বঙাইগাঁৱত উপস্থিত হৈছিল অগপ সভাপতি অতুল বৰা কাৰ্যকৰী সভাপতি কেশৱ মহন্ত কিন্তু ইমানৰ পিছতো পত্নীক টিকট দিবলৈ আকৰগোজ হৈ থকা বঙাইগাঁও বিধানসভা সমষ্টিৰ আঠবাৰৰ বিধায়ক ফণীভূষণ চৌধুৰীক লৈ কিন্তু যেন বঙাইগাঁৱত এই অগপৰ খহনীয়া জিলা সমিতি সমষ্টি সমিতি আৰু নিৰ্বাচন সমিতিৰে বৈঠকত মিলিত হৈ প্ৰাৰ্থিত্ব প্ৰদানত অগপ নেতৃত্ব হস্তক্ষেপ নকৰে বুলি ঘোষণা কৰিছিল অতুল বৰা আৰু কেশৱ মহন্তই কৰিছিল ঘোষণা জিলা সমিতিয়ে টিকট প্ৰদানৰ সিদ্ধান্ত ল'ব বুলি ঘোষণা কৰিছিল সভাপতি অতুল বৰাই কিন্তু শনিবাৰে জিলা সমিতিৰ সভাপতি সম্পাদকে পদত্যাগ কৰা ঘটনাটোৱে স্পষ্ট কৰিলে বঙাইগাঁও অগপৰ অন্তকণ্ডল নিৰ্বাচনৰ প্ৰাক্ষণত দলীয় নেতা কৰ্মীৰ বিদ্ৰোহ দমনৰ বাবে নেতৃত্বই কি পদক্ষেপ লয় সেয়া লক্ষণীয় হ'ব সমান্তৰালকৈ পত্নী দীপ্তিময় চৌধুৰীৰ দিছপুৰ গমনৰ পথ ফণীভূষণ চৌধুৰীয়ে কেনেদৰে মসৃণ কৰে এতিয়া তাৰো দৃষ্টি নিবদ্ধ থাকিব তাৰ ওপৰতো ৰাইজৰ যিটো প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত মানে প্ৰাৰ্থিত্ব কোন হ'ব এই কথাটোৱে লাগিছিল এতিয়া আমাৰ সাংসদ ফণীভূষণ চৌধুৰী ডাঙৰীয়াই তেওঁৰ পত্নী দীপ্তিময় চৌধুৰীক মানে প্ৰক্ষেপ কৰিছিল একেদৰে আমি পাৰ্টিৰ একেদৰে আমাৰ জিলা সমিতিৰ সম্পাদক শৈলেন চৰকাৰক কৰিছিলোঁ আমিও আশা কৰিছিলোঁ শৈলেন চৰকাৰে পাব বুলি আৰু তেওঁলোকেও হয়তো কি কৰিছিল তেওঁলোকে ভাবিছিল আমি সন্মত কৰাব বিচাৰিছিলোঁ যে দীপ্তিময় চৌধুৰী নহওক শৈলেন চৰকাৰৰ ৩০-৩২ বছৰৰ ছাৰ্ভিচ আছে ময়ো পুৰণা মই নিবি বিচৰা নাই বা দীপ্তিময়ী চৌধুৰী যে আগে পিছে দলৰ লগত বিৰাট ৱৰ্কাৰ আছিল সেনেকুৱা নহয় বা কিবা বিদুষী মহিলা আছিল সেইটোও নহয় গতিকে তেওঁ কিয় তেওঁৰ নামটো কেনেকৈ আহিব প্ৰাৰ্থী হিচাপে তেওঁৰ দলীয় কৰ্মকৰ্তাৰ কোনো পজিশ্যন নাই গতিকে তেনেক্ষেত্ৰত আমি বিৰোধিতা কৰিছিলোঁ ঘোষণাটো ঘোষণা হোৱা নাই তেওঁলোকে কেতিয়া কৰে তেওঁলোকৰ কথা চূড়ান্ত ইতিমধ্যে হৈছে আমি জানো মানে বাছনি সমিতিত মই সভাপতি হিচাপে ইনভলভমেণ্ট আছোঁ না মই জানো ইয়াৰ পৰা বাছনি কৰি দিয়া মানে কেন্দ্ৰীয় সমিতিত তেওঁলোকে কৰিবই কেন্দ্ৰীয় সমিতিয়ে আমাকে বাছনি জিলা পৰ্যায়তে বাছনি কৰি দিয়াৰ কাৰণে নিৰ্দেশনা শেহতীয়া নিৰ্দেশনা দিছিল সেই অনুপাতে যোৱা দুদিন ধৰি মিটিং হৈছে প্ৰথম দিনা আমি যোৱাই নাই আমি যিহেতু দীপ্তি মিশ্ৰধুৰীক দিব গতিকে আমি যোৱাৰ কোনো অৰ্থ নাথাকিব মানে মিটিংটো যাই দীপ্তি মিশ্ৰধুৰীক আৰু প্ৰাৰ্থী চাই ঘোষণা কৰিবৰ কাৰণেহে যোৱা হ'ব সেইটো আমি কিয় যাম যিগৰাকীয়ে প্ৰাৰ্থিত্ব বিচাৰিছে তেওঁ প্ৰাৰ্থিত্ব নাপাব নাপাম বুলি তেওঁ হয়তো তাৰমানে নিজে পতিয়ন গৈছে তাৰমানে গ্ৰাছৰুট লেভেলৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ যিটো তাৰমানে পালছ এই কথাটো হয়তো তেওঁলোকে অনুভৱ কৰিছে আৰু অনুভৱ কৰিয়ে তেওঁলোকে আগতীয়াকৈ তেওঁলোকে নিজেই অনুভৱ কৰিছে যে তেওঁ প্ৰাৰ্থিত্ব নাপাব আৰু সেইকাৰণে হয়তো তেওঁলোকে প্ৰতিদা কৰিছে চাওক জন্মলগ্নৰ পৰা জড়িত মানুহ বহুত মানুহ আহিছে বহুত মানুহ গুচি গৈছে প্ৰতিটো দলতে এইটো নিৰ্বাচনৰ সময়ত এনেধৰণৰ ঘটনাবিলাক হয় তেওঁলোকৰ বহুতকেই মই তাৰমানে আজিৰ দিনটোত তাৰমানে তেওঁলোকে যে তাৰমানে দলৰ কৰ্মী দলৰ বিষয় বা এই কথাটো মই জ্ঞাত নাছিল সম্পাদকৰ কথাটো যদি আপোনালোকে কয় যে সম্পাদকজন মানুহৰ লগত আছিল তেওঁ মোৰ লগত ঘূৰিছিল মোৰ লগত তাৰমানে তেওঁ মোটামুটি ২০ বছৰ ঘূৰিছে বুলি ক'ব লাগিব
মই যেতিয়া বঙাইগাঁও থাকোঁ তেতিয়া ঘূৰিছিলোঁ বুলি ক'ব লাগিব। কিন্তু ইয়াত এতিয়ালৈকে আমাৰ এটা সিদ্ধান্ত হৈছে যে এইবিলাক গ্ৰাছৰুট লেভেলৰ ৱৰ্কাৰবিলাকে যিসকল ভোট কালেকশ্যন কৰা মানুহ, যিসকল জনসাধাৰণৰ লগত থাকে, ভোটাৰ ৰাইজৰ লগত থাকে, সেইসকলৰ মতামতটো লৈহে তাৰমানে প্ৰাৰ্থী বাছনি কৰা হ'ব বুলি এটা সিদ্ধান্ত হৈছিল। আৰু সেই সিদ্ধান্তৰ মতে তেওঁলোকে আগবাঢ়ি গৈছে। এতিয়া আজিৰ দিনটোত তাৰমানে কোনে প্ৰাৰ্থিত্ব পায় মই এই কথাটো ক'ব নোৱাৰোঁ। প্ৰাৰ্থিত্বৰ বিৰোধিতা কেনেকুৱা, প্ৰাৰ্থিত্ব এটা পোৱাই নাই। দীপ্তিময় চৌধুৰীক প্ৰাৰ্থিত্ব দিছে নেকি? অসম গণ পৰিষদলৈ এতিয়া বড়ো বঙাইগাঁও উপ নিৰ্বাচনৰ প্ৰাৰ্থিত্ব ঘোষণা কৰিছে নেকি? আজিৰ দিনটোতো ঘোষণা কৰা নাই। এইটি ভেবত মোৰ কাৰণে তেওঁ MLA, তেওঁৰ কাৰণে মই MLA হৈছোঁ। এইটি ভেবত ফণীভূষণ চৌধুৰী MLA হোৱাৰ যোগ্য নাছিল। এইটি ভেবত অসমৰ জনসাধাৰণে, বঙাইগাঁৱৰ জনসাধাৰণে MLA বনাইছে। ফণীভূষণ চৌধুৰীক MLA চলেন চৰকাৰে বনাই কাউকে এতিয়াও বনাব নোৱাৰে। চলেন চৰকাৰ কোনো কেতিয়াও বঙাইগাঁও সমষ্টিৰ চলেন চৰকাৰৰ মোৰ প্ৰস্তাৱক 1985 চন কেতিয়াও নাছিল, কোনোদিন নাছিল। আপোনালোকে পাঁচ বিধানসভাৰ উপ নিৰ্বাচনৰ বাবে সাজু হৈছে শাসক বিৰোধী। মনোনয়নৰ বাবে মাজত মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাত শাসক বিৰোধীয়ে প্ৰস্তুত কৰিছে প্ৰাৰ্থী তালিকা। আৰু দেওবাৰে কংগ্ৰেছে আনুষ্ঠানিকভাৱে ঘোষণা কৰিব চাৰিটা বিধানসভা সমষ্টিৰ প্ৰাৰ্থী হ'ব কোন। 13 নৱেম্বৰত অসমৰ পাঁচ বিধানসভা সমষ্টিৰ উপ নিৰ্বাচন। মনোনয়নৰ বাবে মাজত আৰু পাঁচ দিন বাকী থকা অৱস্থাত শাসক বিৰোধীয়ে সাজু কৰিছে প্ৰাৰ্থী তালিকা। অসম সন্মিলিত মঞ্চই বিহালীত CPIML দলক এৰি দিয়াৰ বিপৰীতে আন চাৰিটা সমষ্টিত কংগ্ৰেছে নিৰ্বাচন খেলাৰ সিদ্ধান্ত লৈছে। সেইমতে চাৰি সমষ্টিৰ বাবে অসম প্ৰদেশ কংগ্ৰেছ কমিটীয়ে চূড়ান্ত কৰিলে চাৰিজনীয়া তালিকা। তালিকা অনুসৰি চামগুৰি সমষ্টিত তানজিল হুছেইন, ধলাই সমষ্টিত ধ্ৰুৱজ্যোতি পুৰকাষ্ট, চিদলি সমষ্টিত সঞ্জীৱ বাৰী আৰু বঙাইগাঁও সমষ্টিত ব্ৰজেনজিৎ সিনহা অথবা গিৰীশ বৰুৱাই পাব পাৰে উপ নিৰ্বাচনৰ টিকট। বঙাইগাঁও সমষ্টিত ব্ৰজেনজিৎ সিনহাই পাওক বা গিৰীশ বৰুৱাই দলীয় টিকট পাওক, তাত এইবাৰ বিৰোধীৰ বিজয় নিশ্চিত বুলি ক'লে কংগ্ৰেছৰ সেৱা দলৰ মুৰব্বী দীপ বায়নে। উল্লেখযোগ্য যে দীপ বায়নে বিগত লোকসভা নিৰ্বাচনত বৰপেটাত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে বঙাইগাঁও সমষ্টিত 40,000তকৈ অধিক ভোট লাভ কৰিছিল। গতিকে তাৰ ৰাইজেও এটা উমান দিছে আমাক যে ভালদৰে যদি কংগ্ৰেছ দলে ৰাইজৰ কথা বতৰাবিলাক চিন্তা চৰ্চা কৰে নিশ্চয়কৈ কংগ্ৰেছৰ লগতো ৰাইজ আহিব। কাৰণ কংগ্ৰেছ গোপীনাথ বৰদলৈ দিনৰ পৰা, তৰুণ গগৈ দিনলৈ ৰাইজৰ লগত থাকি কাম কৰিছে। আৰু আমিবিলাকো বৰ্তমানৰ যুৱ প্ৰজন্মৰ, আমাৰ যিসকল আমি সকলো আছে, আমি দায়বদ্ধ সততাৰে অসমীয়া ৰাইজৰ হৈ কাম কৰিম, বঙাইগাঁও ৰাইজৰ হৈ কাম কৰিম। 2026 চনৰ অসম বিধানসভা নিৰ্বাচনৰ বাবে বিৰোধী ঐক্য অটুট থকাটো বিচাৰিছে অসম সন্মিলিত মঞ্চ চমুকৈ অসমৰ অংশীদাৰী দলসমূহে। সেইবাবে বিহালী সমষ্টি CPIML দলক এৰি দিয়াৰ সিদ্ধান্ত লৈছে অসম সন্মিলিত মঞ্চই গঠন কৰি দিয়া পাঁচজনীয়া কমিটিয়ে। এই ইউনিটিটো ৰক্ষা কৰিবৰ কাৰণে আমি ইয়াৰ পাঁচটা ছিটৰ ভিতৰত এটা বা দুটা আমি পাৰ্টি এৰি দিবৰ কাৰণে আমি আলোচনা চলাই আছোঁ যিবিলাকত পাৰে। আৰু CPIML জোৰকৈ লেফ্টিষ্ট পাৰ্টিয়ে ধৰিছে বিহালীটো, বিহালীটোৰ কথাটো আছে, গতিকে তেওঁলোকে পাৰে নোৱাৰে এইটো বেলেগ কথা, কিন্তু কংগ্ৰেছে যদি তাত কেন্দ্ৰীয়ত দিয়া হ'লে কংগ্ৰেছ জিকাটো নিশ্চিত আছে। দেওবাৰে কংগ্ৰেছে আনুষ্ঠানিকভাৱে ঘোষণা কৰিব চাৰিটা বিধানসভা সমষ্টিত প্ৰাৰ্থীৰ নাম। ইফালে CPIML প্ৰাৰ্থী হিচাপে নাম চূড়ান্ত হৈ আছে বিবেক দাসৰ। গুৱাহাটীৰ পৰা বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। CPIML বিহালী এৰি দিয়াৰ চৰ্চা চলি থকাৰ সময়তে বিহালী আসনখনক লৈ বিহালী কংগ্ৰেছত কিন্তু বিদ্ৰোহ দেখা দিছে। সমাগত উপ নিৰ্বাচনত EVMত কংগ্ৰেছৰ প্ৰতীক চিহ্ন নাথাকিলে নিৰ্বাচনত অংশগ্ৰহণ নকৰাৰ লগতে বিহালীৰ 17খনকৈ মণ্ডল আৰু দুটা ব্লক কংগ্ৰেছ কমিটীয়ে সমূহীয়াকৈ পদত্যাগ কৰাৰ হুংকাৰ দিছে। বিহালী আৰু বাঘমৰা ব্লক কংগ্ৰেছৰ লগতে 17খনকৈ মণ্ডলে APCCৰ সভাপতি ভূপেন বৰালৈ ইতিমধ্যে পত্ৰ লিখিছে। বিহালীৰ দায়িত্বত থকা সাংসদ গৌৰৱ গগৈলৈকেও পত্ৰৰ প্ৰতিলিপি প্ৰেৰণ কৰিছে। বিহালী আসনখন কংগ্ৰেছে CPIML দলক চঞ্চালে বিহালীৰ কংগ্ৰেছ কৰ্মীয়ে সমূহীয়াকৈ পদত্যাগ কৰিব বুলি হুংকাৰ দিছে। প্ৰাৰ্থিত্ব কেন্দ্ৰিক বিদ্ৰোহত এতিয়া উত্তাল বিহালী কংগ্ৰেছ। কংগ্ৰেছে বিহালী আসনখন CPIML এৰি দিয়াক লৈ আচলতে একাংশ কংগ্ৰেছ কৰ্মী এনেধৰণৰ ক্ষোভ আৰু তেওঁলোকে স্পষ্টকৈ হুংকাৰ দিছে, পত্ৰ লিখিছে ৰাজ্যিক সভাপতিলৈ। Coming up,